নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে দেৱাল চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আপোনালোকক মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ কপিৰাইট ষ্ট্ৰাইকৰ বিষয়ে। আপোনালোকে কপিৰাইট ষ্ট্ৰাইকৰ বিষয়ে বহুতো কথা জানিব পাৰে, কিন্তু তাৰ লগতে মই আৰু দুই এটা কথা জনাই দিব বিচাৰিছোঁ। দুই এটা কথা নহয়, এটা কথা। চ' বন্ধুসকল, এইখিনি আৰু এটা কথা কৈ লওঁ, যদি মোৰ চেনেলটো ভাল পায়, ভিডিঅ'বিলাক ভাল পায়, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। আহি থকা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাব পাৰে। চ' বন্ধুসকল, বলক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ভিডিঅ'বিলাকত যিটো কপিৰাইট লাগে, ভিডিঅ' কণ্টেণ্টত যিটো কপিৰাইট লাগে, আৰু সেই কপিৰাইটটো ভিডিঅ'টো ডিলিট কৰি দিলে কপিৰাইটটো নাইকিয়া হৈ যায়, কপিৰাইটটো ডিলিট হৈ যায়। চ' বন্ধুসকল, কপিৰাইট ষ্টেটাছ আৰু কমিউনিটি গাইডলাইন ষ্টেটাছ যিটো আছে, তাত কপিৰাইট ষ্ট্ৰাইক লাগিলে 3 মাহলৈকে থাকি যায়। আপুনি ভিডিঅ' ডিলিট কৰাৰ পিছতো সেই 3 মাহলৈকে ষ্ট্ৰাইকটো থাকি যায়, আৰু লাহে লাহে 3 মাহৰ পিছত সেই ষ্ট্ৰাইকটো নাইকিয়া হৈ যায়। আচ্ছা বন্ধুসকল, কপিৰাইট ষ্ট্ৰাইকটো কেতিয়া লাগে? কপিৰাইট ষ্ট্ৰাইকটো বহুত ধৰণে লাগিব পাৰে, কিন্তু স্পেচিয়েলি আপোনালোকক মই এটা কথা কওঁ, আপোনালোকে যিবোৰ মোবাইলত হটষ্টাৰ বা জিঅ' টিভি এইবিলাক ইউজ কৰি আছে, সেইবিলাকত আপোনালোকে স্ক্ৰীণ ৰেকৰ্ডিং যদি অন কৰি আপোনালোকে ভিডিঅ' আপলোড কৰে ইউটিউবত, তেতিয়াও আপোনালোকৰ কপিৰাইট ষ্ট্ৰাইক লাগিব পাৰে। প্ৰায়ভাগে নালাগে, কিন্তু অকস্মাত লাগি যাব পাৰে, আৰু সেইটো ডিপেণ্ড কৰে চেনেলটোৰ ওপৰত, আপুনি কোনটো চেনেলৰ পৰা সেই ভিডিঅ' কপি কৰি আছে, ৰেকৰ্ড কৰি আছে। আৰু বন্ধুসকলৰ লগতে আৰু এটা কথা, যেতিয়া আপোনালোকে টিভিত বহি লয় বা টিভিত আপোনালোকে যদি কেতিয়াবা ভিডিঅ' কৰে, ভিডিঅ' কৰি ইউটিউবত দি দিয়ে, বা আপোনালোকে লাইভ যিটো ভিডিঅ' কৰে, লাইভ ভিডিঅ'ত যদি আপোনালোকৰ কপিৰাইট লাগে, তেনেকুৱা আপোনালোকৰ চেনেলত কপিৰাইট ষ্ট্ৰাইকটো আহি যায়। চ' বন্ধুসকল, এইখিনি এই দুটা কথা বহুত খুব মন কৰিবলগীয়া কথা। গতিকে কপিৰাইট ষ্ট্ৰাইক আপোনাৰ চেনেলত আহিলে বহুত ক্ষতি হয়, বহুত পৰিমাণে ক্ষতি হয়। চ' বন্ধুসকল, এইটো নাহে ভাল, আৰু এই ষ্ট্ৰাইকটো আহিলে 3 মাহলৈকে বা আপোনাৰ চেনেল যদি মনিটাইজেশ্যন হ'বলগীয়া আছে, তেনেহ'লে চেনেলটো মনিটাইজেশ্যন নহয়, ৰৈ যাব, আৰু সেই কপিৰাইট ষ্ট্ৰাইকটো যেতিয়া উঠিব, তেতিয়াহে আপোনাৰ চেনেলটো মনিটাইজেশ্যন হোৱাৰ সম্ভাৱনা থাকে। চ' বন্ধুসকল, কপিৰাইট ষ্ট্ৰাইক আৰু কমিউনিটি গাইডলাইন্স এই দুটা বহুত বেয়া বস্তু, গতিকে এই দুটাৰ পৰা যিমান পাৰি দূৰত থাকিব লাগে। চ' বন্ধুসকল, আজি আপোনালোকক মই ইমানেই ক'লোঁ, দুটা বা এটা কথা ক'লোঁ। যদি ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। চ' বন্ধুসকল, আজিলৈ বাই বাই, নেক্সট ভিডিঅ' লগ পাম। ত' টাটা।